নমস্কার সকলকে, পুনৰ এবাৰ মোৰ ইউটিউব চেনেল আসামিজ ইম্পৰ্টেন্ট চেনেললৈ সকলকে স্বাগতম জনাইছো। আজি তোমালোকৰ এই ভিডিঅটোত আলোচনা কৰিম ক্লাছ টেনৰ অসমীয়া ছাবজেক্টখনক লৈ পেলাই, কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে 2024 চনত মেট্ৰিক পৰীক্ষা দিবলৈ সাজু হৈছে তেওঁলোকৰ কাৰণে। চ' 2024 চনত মেট্ৰিক পৰীক্ষা আহিবলৈ মাজত মাথো কেইটামান দিন বাকী আছে। চ' সেইবাবে আজি তোমালোকৰ মাজত মই অসমীয়া ছাবজেক্টখন আনিছোঁ। এইটো অসমীয়া ছাবজেক্টখন আনিছোঁ কাৰণ এইটো ছাবজেক্টৰ পৰা তোমালোকক কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন, কমন প্ৰশ্ন দেখুৱাই যাম 2024 চনত অহাৰ বেছি সম্ভাৱনা হ'ব। চ' মই যিকেইটা দেখুৱাই যাম তাৰকেইটা, তাৰ পৰাই কিন্তু বহুতকেইটা প্ৰশ্ন কমন পৰিব। চ' সেইকেইটা তোমালোকে সুন্দৰকৈ পঢ়ি যাবৰ প্ৰেক্টিছ কৰি যাবা। চ' অসমীয়া ছাবজেক্টখনৰ যি তিনিটা প্ৰথম চেপ্টাৰ আছিলে তোমালোকৰ, বৰগীত, প্ৰশস্তি, তাৰপিছত মই অসম চৰি জিকিৰ, এই প্ৰথম তিনিটা চেপ্টাৰৰ পৰা অলৰেডি তোমালোকক মই কমন কুৱেশ্যন দি দিছোঁ। এতিয়া তোমালোকক দিম মই অসমীয়া দৃষ্টান্তৰ ছাত্ৰ জীৱন আৰু সমাজসেৱা তিনিটাৰ পৰা, মই অসমীয়া দৃষ্টান্তৰ ছাত্ৰ জীৱন আৰু সমাজসেৱা এই তিনিটা চেপ্টাৰৰ পৰা এতিয়া মই তোমালোকক কমন কুৱেশ্যনকেইটা কৈ যাম, তোমালোকে বহি কিতাপত টাক দি যাবা লগে লগে। চ' এতিয়া তোমালোকে উলিয়াই লোৱা ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ আগত মোৰ এটা অনুৰোধ থাকিব, যদি তোমালোকে আমাৰ এই চেনেলটো নতুন কৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলখন বজাই ৰাখিবা। চ' এনেধৰণৰ এতিয়া ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা। এতিয়া তোমালোকে উলিয়াই লোৱা মই অসমীয়া। চ' মই অসমীয়াৰ পৰা তোমালোকে শিকিবা, পেজ নম্বৰ হৈছে 17, 17 নম্বৰ পেজত তোমালোকৰ আছে কবি পৰিচয়, ছৈয়দ আব্দুল মালিকৰ জন্ম কিমান চনত আৰু ক'ত হৈছিলে। তাৰপিছত কবি পৰিচয়ৰ তোমালোকৰ 4 নম্বৰ লাইনত এটা প্ৰশ্ন আছে ইম্পৰ্টেণ্ট, যে তেওঁৰ একমাত্ৰ কবিতা পুথিখনৰ নাম হৈছে বেদুইন, তাৰমানে ছৈয়দ আব্দুল মালিকে লিখা তেওঁৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি আহিব পাৰে, বেদুইন। তাৰপিছত তোমালোকৰ তেওঁৰ ছৈয়দ আব্দুল মালিকে লিখা এখন উপন্যাসৰ নামো আহিব পাৰে, সেইটো হ'ব হুৰুজমুখীৰ স্বপ্ন। এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, তোমালোকে চাবা। এতিয়া তোমালোকে প্ৰশ্নৰ ফালে গুচি যোৱা, প্ৰশ্নৰ ফালে তোমালোকে শিকিবা ক আৰু খ, ছৈয়দ আব্দুল মালিকৰ কবিতা পুথি এখনৰ নাম উল্লেখ কৰা, বেদুইন। মই প্ৰথমতেই কৈছোঁ মোগলসকলে অসমত ক'ত ভৰি দিছিল, এইটো লাগিব। অসমৰ স্বৰ্গদেৱে কিহেৰে দেৱল সাজিছিল, এইটো এটা ইম্পৰ্টেণ্ট ওৱান মাৰ্কছৰ কাৰণে চাবা। তাৰপিছত তোমালোকে শিকিবা 2 আৰু 3 নম্বৰ দুটা প্ৰশ্ন আছে, অসমৰ হেংদান জিলিকিল, দুপৰৰ পূৰ্ণ আলোকত কথাখিনিৰ তাৎপৰ্য ব্যাখ্যা কৰা। এইফালে আহিব পাৰে অসমৰ পুৰুষ নাৰীয়ে কেনেদৰে ৰণলৈ ওলাই আহিছিল নিজৰ বাহাৰে লিখা। পিছত শিকিবা 7 নম্বৰ প্ৰশ্ন, অসমলৈ যুদ্ধ কৰিবলৈ আহি মোগলসকলে অসমৰ ৰূপ কিদৰে বৰ্ণনা কৰিছে বুজা লিখা, এইটো নালাগে, এইটো 2023 মেট্ৰিক পৰীক্ষাত এবাৰ কাটিছে, এইটো নালাগে। 8 নম্বৰ কটো শিকিবা ব্যাখ্যা কৰা, 8 নম্বৰ ক, আৰু একদম শেষৰ পিনে আৰু এটা আছে ঘ, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়াই দেহ প্ৰাণ মুক্ত প্ৰাণ, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও ৰবি মৰিলেও পৰি লম অসমৰ অমীয়া মৰণ, এইটো চাবা। এইফালে 10 আৰু 11 দুয়োটা চাবা, কবিয়ে কিয় মৰাৰ পাছতো পুনৰ অসমত জনম ল'ম বুলি ভাবিছে বুজাই লিখা। তাৰপিছত মই অসমীয়া কবিতাটোৰ সাৰাংশ অৰ্থাৎ মূল ভাৱ, চ' এই সাৰাংশটো যদি তোমালোকে লিখা তেতিয়াহ'লে তোমাৰ শিকিলে তোমালোকৰ আচি আৰু বেছি ভাল হ'ব। সাৰাংশত হোৱা মূল ভাৱ একেই, কিন্তু তোমালোকে সুন্দৰকৈ এইটো পঢ়িলে বাকী যিকেইটা উত্তৰ প্ৰশ্নৰ উত্তৰ আছে তোমালোকে ইয়াত এইটোতে পাই যাবা ভালদৰে পঢ়িলে। তাৰপিছত তোমালোকৰ আহিব পাৰে আহিছে দৃষ্টান্তৰ, দৃষ্টান্তৰ হৈছে তোমালোকৰ লিখক হৈছে হৰেকৃষ্ণ ডেকা, হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম আহিব পাৰে, পেজ নাম্বাৰ 23 আগন্তক, হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম হৈছে আগন্তক, এইটো এটা ইম্পৰ্টেণ্ট। তাৰপিছত তোমালোকে শিকিবা সেইফালে চোৱা 28 নম্বৰত একদম ওপৰত এটা লাইন আছে, 1987 চনৰ সাহিত্য একাডেমী বঁটা, 1986 চনত কথা বঁটা, 2010 চনত অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল হৰেকৃষ্ণ ডেকাই, এইখিনি চাবা। তাৰপিছত শব্দ অৰ্থৰ টোকাৰ পৰা এটা আছে তোমালোকৰ কাকিনি তামোল মানে বৰ ওখ তামোল, এইটো চাবা। দৃষ্টান্তৰ মানে ভিন্ন ভা অন্য দৃশ্য, এইফালে তোমালোকে শিকিবা ওৱান মাৰ্কছৰ কাৰণে, একৰ প্ৰথম দুটা ক আৰু খ, তাৰপিছত 3 আৰু 4 দুটা ইম্পৰ্টেণ্ট প্ৰশ্ন, বৰ দৃষ্টান্তৰ কবিতাটোৰ মূল ভাৱ আহিব পাৰে, বৰ শান্তিত আছো এই প্ৰজাতিত কোনে কিয় এইদৰে কৈছিল কথাষাৰ অন্তৰ্নিহিত ভাৱ মোকলাই লিখা, এইফালে শিকিবা 5 নম্বৰ নালাগে, 2023 মেট্ৰিক পৰীক্ষাত এবাৰ কাটিছে। শিকিবা 6 আৰু 7 আৰু 8ৰ ক, 6 আৰু 7 8ৰ ক, এইফালে 3 4 এইকেইটা শিকিলে হৈ যাব, বাকী তোমালোকৰ ইয়াৰ পৰা নালাগে। তাৰপিছত ছাত্ৰ জীৱন আৰু সমাজসেৱা লিখক হৈছে ডিম্বেশ্বৰ নেওগ, ইয়াৰ পৰা তোমালোকে শিকিবা চোৱা ডেমডেউকা, শব্দ অৰ্থৰ টোকাত আছে ডেমডেউকা মানে জেকা ঠাইত খোৱা বিল মানে ৰসাল বিজলুৱা ক্ষুদ্ৰ গছ। তাৰপিছত তোমালোকৰ আৰু এটা প্ৰশ্ন তোমালোকৰ আছে, এয়া চোৱা 30 নম্বৰ পেজত চোৱা, ওপৰত আছে গ্ৰথ অফ দ্য এছামিয়া লেংগুৱেজ, এই মানে এইটো ইংৰাজী যিটো মানে যি গ্ৰন্থটো লিখিছে ইয়াৰ লিখক কোন আছে,
তোমালোকর হব উত্তর হব তোমালোকর ডিম্বেশ্বর নেও বা ডিম্বেশ্বর নেওকে লিখা ইংরাজি অনুবাদটো কি আছিল গ্রোথ অফ দ্য অসমীয়া ল্যাঙ্গুয়েজ তোমালোকে লিখিবা তাহলে প্রশ্ন আছে 31 নম্বর পেজত 31 নম্বর পেজৰ পৰা তোমালোকে একৰ জিকিটা আছে তাৰপৰা তোমালোকে ক খ আৰু ঘ তিনিটা প্ৰশ্ন শিকিলে হৈ যাব লেখকৰ মতে ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য কি কি বৰ্তমান প্ৰচলিত শিকাটো কি কি ছাত্ৰসকলে কাৰ্যকৰী শিকা কৰ পৰা কিদৰে লাভ কৰিব পাৰে এফালে দুই নম্বৰ তিনি নম্বৰ শিকিবা তাৰপিছত ছয়ৰ কটো শিকিবা ছয়ৰ ঘটো 2023ত মেট্ৰিক পৰীক্ষাত কাটিছে এইটো নালাগে কমাৰ খালত গঢ়িবলৈ হ'লে আগতে জুই খালত গঢ়ি চাব লাগে এইটো শিকিব নালাগে তোমালোকে শিকিবা ইয়াৰ ওপৰত লং কুৱেশ্যনৰ কাৰণে টু থ্ৰী আৰু ছিক্সৰ কটো শিকিলে হৈ যাব তাৰপিছত ঘ নৰে সেৱাই প্ৰকৃত নাৰায়ণ সেৱা এইটো শিকিবা চ' এইকেইটা আছিলে আজিৰ দিবলগীয়া তোমালোকৰ বাবে কমন প্ৰশ্নবোৰ এইকেইটা তোমালোকে প্ৰেক্টিছ কৰিবা ফ'ল' কৰিবা ইয়াৰ পৰা কমন পঢ়িবা আজিকে নিকে সমাপ্ত কৰিলোঁ ধন্যবাদ।